প্ৰিয় শ্ৰোতা, আপুনি শুনি আছে তিনিচুকীয়া অনলাইন ৰেডিঅ'। সকলোলৈকে প্ৰভাতী পুৱাৰ শুভকামনা জনাই কচুৰি আহি উপস্থিত হৈছোহি আপোনাৰ কাষত। সুকোমল পুৱাৰ হেঙুলীয়া ভাই আনি দিয়ে সুখৰ বতৰা, পূৰ্বাকাশৰ সূৰ্যৰ কিৰণে প্ৰতিদিনে লৈ আহে নতুনৰ সুবাস। প্ৰিয় শ্ৰোতা, তিনিচুকীয়া অনলাইন ৰেডিঅ' লৈ আহিছে আপোনাৰ দিনটোৰ বিষয়ে এটি চমুৱা ভাষ। তেন্তে প্ৰিয় শ্ৰোতা, পলম নকৰি মই কচুৰিয়ে আগবঢ়াবলৈ লৈছোঁ আজিৰ দিনটোৰ ৰাশিফল। প্ৰথমে আহিছোঁ মেষ ৰাশি। মেষ ৰাশিৰ অধ্যাসৰ হৈছে অ আ আৰু ল। আজি নৈতিকতাৰ পথত থাকি কাম কৰিব, এনেধৰণৰ কামেই আপোনাৰ মন তথা মানসিক শান্তি বজাই ৰখাত সহায় কৰিব। আজি কোনো ধৰণৰ বিনিয়োগ নকৰাই ভাল। প্ৰেমৰ ক্ষেত্ৰত আজি কোনো সমস্যা অহাৰ সম্ভাৱনা আছে, যাৰ দ্বাৰা আজি আপোনাৰ মন বেয়া হোৱাৰ সম্ভাৱনা আছে। কৰ্মক্ষেত্ৰত আজি উন্নতি দেখা যায়। পাৰিবাৰিকভাৱে আজি দিন শুভ। আপোনাৰ শুভ সংখ্যা 5 আৰু শুভ ৰং গুলপীয়া। বৃষভ ৰাশি। বৃষভ ৰাশিৰ অধ্যাসৰ হৈছে হস্ৰউ, হস্ৰই আৰু ব। আজি আপোনাৰ যি কাম কৰে তাতে অশান্তি অনুভৱ হোৱাৰ সম্ভাৱনা আছে। আৰ্থিকভাৱে ভাল দিন। আজি কৰা বিনিয়োগ লাভদায়ক হ'ব। প্ৰেমৰ ক্ষেত্ৰত আজি অশান্তিৰ সৃষ্টি হোৱাৰ সম্ভাৱনা আছে। আজি প্ৰেমৰ ভাৱ অনুভূতি হ'ব পাৰে। আজি কৰ্মক্ষেত্ৰত মনোগ্ৰাহী হৈ কাম কৰিব। ভ্ৰমণ আজি শুভ নহয়। পাৰিবাৰিকভাৱে আজি ভালকৈ দিন পাৰ হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ শুভ সংখ্যা 3 আৰু শুভ ৰং মুগা। মিথুন ৰাশি। মিথুন ৰাশিৰ অধ্যাসৰ হৈছে ক আৰু দ্বিতীয়া চ। আপোনাৰ আবেগৰ কাৰণে আজি কোনো সমস্যাত পৰাৰ সম্ভাৱনা আছে। বিনিয়োগ কৰিলে আজি সাৱধানে কৰিব। প্ৰেমৰ ক্ষেত্ৰত আজি আপোনাৰ সমস্যাই দেখা দিব পাৰে। ব্যৱসায়িকভাৱে আজি সমস্যাবোৰ আঁতৰাবৰ কাৰণে ভাল সময়। ভ্ৰমণ কৰিলে আজি লাভদায়ক প্ৰমাণিত হ'ব। পাৰিবাৰিকভাৱে আজি আপোনাৰ অশান্তি হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ শুভ সংখ্যা 5 আৰু শুভ ৰং গেৰুৱা। কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ অধ্যাসৰ হৈছে মধুনীয়া দ আৰু হ। আজি স্বাস্থ্য ভালে থাকিব। যৌথ ব্যৱসায় আৰু সন্দেহজনক ঠাইত বিনিয়োগ নকৰিব। আজি আপোনাৰ পিতা মাতাৰ স্বাস্থ্যই চিন্তাত পেলাব পাৰে। আজি এটি আনন্দদায়ক ভ্ৰমণত যাওক, যাৰ দ্বাৰা আৱেগক নতুন কৰি তুলিব। কাৰোৰ কাৰণে আজি দূৰণি ভ্ৰমণ হ'ব পাৰে, যাৰ দ্বাৰা আজি লাভালাভ হোৱাৰ সম্ভাৱনা আছে। সকলোবোৰ সমস্যা পাৰ হোৱাৰ উপৰি আজি আপোনাৰ পত্নীৰ সৈতে ভাল পোৱাৰ দ্বাৰা উত্তেজনাপূৰ্ণ মুহূৰ্ত পাৰ হ'ব পাৰে। আপোনাৰ শুভ সংখ্যা 9 আৰু শুভ ৰং ৰঙা। সিংহ ৰাশি। যদি আপোনাৰ মন বেয়া হৈ আছে তেন্তে আপুনি আপোনাৰ সমস্যাৰ সমাধান কৰাৰ প্ৰয়োজন। আৰ্থিকভাৱে আজি ভাল। আজি আপোনাৰ বন্ধুৰ সৈতে কটোৱা সময়ৰ দ্বাৰা মন আনন্দিত হৈ পৰিব। ভাল পোৱাৰ ক্ষেত্ৰত আজি কোনো অহাৰ সম্ভাৱনা আছে। কৰ্মক্ষেত্ৰত সহকৰ্মীয়ে সহায় পাব। আজি আপোনাৰ পক্ষে ভাল দিন। পাৰিবাৰিকভাৱে আজি অলপ বেয়া হোৱা দেখা যায়। আপোনাৰ শুভ সংখ্যা 7 আৰু শুভ ৰং সেউজীয়া। কন্যা ৰাশি। কন্যা ৰাশিৰ অধ্যাসৰ হৈছে প, দান্তীয়া ঠ আৰু মধুন্যা ঠ। স্বাস্থ্যৰ দিশটো আপোনাৰ আজি বিশেষকৈ ধ্যান দিয়াৰ প্ৰয়োজন। দীৰ্ঘদিন স্থগিত পাবলগীয়া কোনো সামগ্ৰী আজি পোৱাৰ সম্ভাৱনা আছে। আপোনাৰ স্ত্ৰীৰ স্বাস্থ্যই আজি আপোনাক অলপ চিন্তিত কৰিব পাৰে। আপুনি আপোনাৰ ৰোমান্টিক চিন্তা তথা অতীতৰ সপোনৰ মাজতে নিমগ্ন থাকিব। আজি সামাজিক ধৰ্মীয় অনুষ্ঠানৰ কাৰণে আজি শ্ৰেষ্ঠ দিন। আপুনি আপোনাৰ বিবাহ সুন্দৰ হয়নে নহয় সেইটো জানিব পাৰিব। আজি আপোনাৰ শুভ সংখ্যা 1 আৰু শুভ ৰং বেঙুনীয়া। তুলা ৰাশি। তুলা ৰাশিৰ অধ্যাসৰ হৈছে ৰ আৰু দান্তীয়াত। আপোনাৰ উচ্চ উদ্দীপন থকাৰ সত্ত্বেও আজি আপুনি কাৰোবাৰ নোহোৱাৰ অনুভৱ হ'ব পাৰে, যি আজি আপোনাৰ লগত থাকিব পৰা নাই। আপোনাৰ টকাই এক প্ৰকাৰে মূল সমস্যা, সেইটো বুজক আৰু কাম কৰক তাৰ ওপৰত। আত্মীয় আজি আপোনাৰ উদাৰ স্বভাৱৰ সুবিধা উঠাব পাৰে। আজি নিজকে নিয়ন্ত্ৰণ কৰি ৰাখিব। যদি আজি কোনো ডেটত যায় তেন্তে আপুনি আজি কোনো বিতৰ্কত নোসোমাব। যদি ভ্ৰমণৰ পৰিকল্পনা থাকে তেন্তে আজি বাতিল হোৱাৰ সম্ভাৱনা হ'ব পাৰে। ভুল যোগাযোগে আজি কোনো সমস্যাৰ সৃষ্টি কৰিব পাৰে, কিন্তু আপুনি সমাধান কৰাত সফল হ'ব। বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ অধ্যাসৰ হৈছে দান্তীয়া ন আৰু অন্তস্থজ। আজি আপোনাৰ ভাল লগা কাম কৰক, কিছু উপভোগ কৰক। আজি বিভিন্ন উৎসৰ পৰা উপাৰ্জনৰ দিশ দেখা যায়। আপুনি দেখিব যে আপোনাৰ পিতা মাতাক সন্তুষ্ট কৰা কঠিন আছে। যদি তেনে হয় তেন্তে ইতিবাচক ফলাফল দিয়াৰ চেষ্টা কৰক। প্ৰেমত সকলো অপৰিসীম সীমাহীন এইবোৰ আপুনি আগতে গুণিছিল, কিন্তু আজি আপোনাৰ বিশ্বাস হ'ব পাৰে। আজি তাৰ অনুভৱ হ'ব আপোনাৰ। আপোনাৰ বিবাহিত জীৱনত আজি চমৎকাৰ হোৱা দেখা পাব। আপোনাৰ শুভ সংখ্যা 6 আৰু শুভ ৰং ক'লা। ধনুৰাশি। ধনুৰাশিৰ অধ্যাসৰ হৈছে দান্তীয়া ধ আৰু ভ।
আপুনি কোনো আঘাতৰ সন্মুখীন হোৱাৰ সম্ভাৱনা আছে কিন্তু আপোনাৰ সাহসৰ প্ৰয়োজন আজি আপুনি আপোনাৰ আশাবাদী মনোভাৱৰ দ্বাৰা সকলো ক্ষেত্ৰতে অতিক্ৰম কৰিব পাৰিব আপোনাৰ খৰচৰ অপ্ৰত্যাশিত উত্থানে আপোনাৰ মন বিয়া কৰাৰ সম্ভাৱনা আছে আজি আত্মীয় তথা বন্ধুৰ লগত থাকি আজি অপ্ৰত্যাশিত আনন্দৰ ভাগ পোৱাৰ সম্ভাৱনা আছে ভালপোৱা জীৱনৰ আজি সুন্দৰ হ'ব পাৰে ভ্ৰমণ কৰাৰ কাৰণে আজি দিনটো ভাল নহয় দাম্পত্য জীৱনত একেলগে বাস কৰাৰ ফলতো প্ৰেমৰ অভাৱ পৰিলক্ষিত হোৱা দেখা যায় আপোনাৰ শুভ সংখ্যা 8 আৰু শুভ ৰং কলপতীয়া মকৰ ৰাশিৰ অধ্যক্ষা হৈছে খ আৰু বৰ্গীয় জ অপ্ৰয়োজনীয় তৰ্কাতৰ্কিয়ে আপোনাৰ আজি সময় নষ্ট নকৰিব মনত ৰাখিব যে তৰ্ক কৰি একো লাভ নাই বেছি খৰচ কৰা আৰু আজি কোনো ধৰণৰ সন্দেহজনক বিনিয়োগ নকৰিব নিজকে আজি পৰিয়ালৰ সমস্যাৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ লওক প্ৰেমজনিত ক্ষেত্ৰত আজি কোনো ধৰণৰ ভীতসুলভ আচৰণ নকৰিব আজি আপোনাৰ মন ভাল ধৰণেৰে পৰিপূৰ্ণ হৈ থাকিব লগতে আজি আপোনাৰ মনে বিচৰা মতে কামবোৰ হোৱাৰ সম্ভাৱনা আছে আজি আপুনি আপোনাৰ অৰ্ধাংগিনীৰ সৈতে সময় কটাবলৈ বহু সময় পাব কিন্তু শৰীৰ বেয়া হোৱাৰ সম্ভাৱনা আছে আপোনাৰ শুভ সংখ্যা 6 কুম্ভ ৰাশিৰ অধ্যক্ষা হৈছে গ তালব্যাস আৰু দন্ত্যাস কাৰোৰ দ্বাৰা আজি মনত শান্তি অনাৰ সুযোগ পাব পাৰে নিৰাপদ ঠাইত টকা আজি বিনিয়োগ কৰক নহ'লে আজি লোকচান হোৱাৰ সম্ভাৱনা আছে আজি সন্ধ্যাবেলা বাচ্চাৰ লগত বা বন্ধুৰ লগত বা আপোনাৰ ভাল লগা কাম কৰক আজি প্ৰিয়জনক এৰি আজি আপোনাৰ সময় কটোৱাৰ কাৰণে কঠিন হ'ব পাৰে বাণিজ্যিকভাৱে আজি ভ্ৰমণ লাভদায়ক হ'ব দিনৰ ভাগত আপোনাৰ পত্নীৰ সৈতে তৰ্কাতৰ্কি লগাৰ সম্ভাৱনা আছে কিন্তু শেষভাগলৈ ভাল হৈ যোৱাৰ সম্ভাৱনা আছে আপোনাৰ শুভ সংখ্যা 8 আৰু শুভ ৰং মটীয়া মীন ৰাশিৰ অধ্যক্ষা হৈছে দন্ত্যাদ আৰু প্ৰথম ছ সমসাময়িকভাৱে আজি স্বাস্থ্য ভালে থাকিব কিন্তু ভ্ৰমণ কৰিলে আজি অলপ কষ্টকৰ হোৱা পৰিলক্ষিত হ'ব পাৰে বিনিয়োগ আজি লাভদায়ক প্ৰমাণিত হ'ব পাৰে পাৰিবাৰিক সমস্যাবোৰ অগ্ৰাধিকাৰ দিয়া উচিত আন কাৰোবাৰ হস্তক্ষেপৰ দ্বাৰা আজি আপোনাৰ প্ৰেম জীৱনত অলপ অসুবিধাৰ সন্মুখীন কৰাৰ সম্ভাৱনা আছে উচ্চ প্ৰভাৱশালী ব্যক্তিৰ সৈতে মিলা মিছা বঢ়াওক কিছু বিষয়ে আজি আপোনাৰ বিবাহিত জীৱনৰ বাহিৰত যোৱাৰ সম্ভাৱনা আছে আপোনাৰ শুভ সংখ্যা 8 আৰু শুভ ৰং আকাশী প্ৰিয় শ্ৰোতা এয়াই আছিল আজিৰ দিনটোৰ ৰাশিফল সুখ দুখ হাঁহি কান্দোন এই সকলোবোৰৰ প্ৰাপ্তিৰ সমাহাৰেই হৈছে জীৱন প্ৰাপ্তি অপ্ৰাপ্তিৰ মাজেৰে বিশ্বৰ প্ৰতিগৰাকী মানুহেই জীৱনত জীয়াই থকাৰ সংগ্ৰাম কৰিছে প্ৰতিদিনাই হয়তো হ'ব পাৰে সংগ্ৰামৰ পথ পৃথক পৃথক কোনোবাই এমুঠি অন্নৰ বাবে কোনোবাই বস্ত্ৰ আৰু বাসস্থানৰ বাবে কোনোবাই নিজৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত গঢ়াৰ বাবে আন কোনোবাই আকৌ সংগ্ৰাম কৰিছে কেৱল মনোৰঞ্জনৰ বাবে প্ৰশ্ৰোতা ৰাশিফলৰ জৰিয়তে আপোনাৰ দিনটো কেনে যাব সেয়া হয়তো কিছু হ'লেও আপুনি আভাস পালে তেন্তে প্ৰশ্ৰোতা প্ৰতিদিনে আমি এনেদৰেই লৈ আহিম আপোনাৰ বাবে ৰাশিফলৰ জৰিয়তে আপোনাৰ দিনটোৰ এটি চমু আভাস গতিকে শুনি থাকিব তিনিচুকীয়া অনলাইন ৰেডিঅ' আৰু লাইক কৰক আমাৰ ফেচবুক পেজ ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰক আমাৰ ইউটিউব চেনেল প্ৰশ্ৰোতা অন্য এটি অনুষ্ঠানৰ সৈতে পুনৰ আহিম আপোনালোকৰ মাজলৈ এতিয়ালৈ এইখিনিতে সময় হৈছে এই অনুষ্ঠানৰ পৰা বিদায় লোৱাৰ তেন্তে মই কষ্টৰে বিদায় লৈছোঁ আজিৰ এই বিশেষ অনুষ্ঠানৰ পৰা ধন্যবাদ